নমস্কাৰ সকলোকে এটা নতুন ভিডিওলৈ পুনৰবাৰ স্বাগতম জনাইছো। মই আজি এই ভিডিওটো জৰিয়তে আপোনালোকক এটা সুখৰ বাৰ্তা দিবৰ কাৰণে আহিছো আৰু এটা ভিডিও বনাবলৈ যত্ন কৰিছো। মই যত এতিয়া আছো ইয়াত এখন আপোনালোকে দেখিছে দলং, এখন দুখৰ দলং, ইয়াত এখন সুখৰ দলং হ'ব। কাৰণ এই দলংখন এতিয়া অস্থায়ী, এই দলংখন স্থানীয় কিছুমান লোকে বনাই পেলাই আমাৰ যিটো মিচিং অটোনমাছ কাউন্সিলৰ আণ্ডাৰত চলায়, সেইটো ঘাট হিচাপে একচুৱেলি টেণ্ডাৰ হয় আৰু পায়। তাৰপিছত তেখেতসকলে কি কৰে, নাৱৰ যাতায়াতটো বহুত ইয়াত বিপদ সংকুল হয় আৰু সৰু সৰু নাও চলাব লাগে, মানুহৰ সময়ৰো আজিকালি বহুত ব্যস্ততা, সময়ৰ কাৰণে মানুহ ৰৈ নাথাকে। গতিকে তেখেতসকলে কি কৰিলে, নিজৰ চিন্তাধাৰাৰে এখন দলং ইয়াত বনাই ল'লে, আজি কেইবাবছৰৰ পৰা বনাইছে আৰু এই দলঙেদি মানুহ অহা যোৱা কৰি আছে। কিন্তু এই দলংখন বৰ জটিল পৰিস্থিতি, যদিও গাড়ী যায় বাইক যায় তথাপিতো সুচল নহয়, সুচল নহয়। কোনো ধৰণৰ মাল পৰিবাহী মানে কৰিবৰ কাৰণে এইটো সুচল নহয় আৰু মানুহৰ কাৰণেও খুব ইমান সুচল নহয়, তথাপিতো মানুহৰ প্ৰয়োজনীয়তা বোধ কৰিতো যাবই লাগিব, গতিকে যায়। কিন্তু চবতকৈ ডাঙৰ কথাটো হ'ল কি, এতিয়া দিন ভাললৈ আহিছে, এই দলংখনৰ ঠাইত এখন সুখৰ দলং হ'ব আৰু দুখবোৰ নদীত জঁপিয়াই পৰিব। আৰু কি হ'ব জানে, জোনাকী পৰুৱাৰ দৰে সুখবিলাকে টিপটিপাই টিপটিপাই আমাক দলঙৰ পাৰে পাৰে পোহৰাই লৈ যাব। মই য'ত উপস্থিত আছোঁ এইখন হ'ল ধুনাগুৰি ঘাটলৈ যোৱা প্ৰথমখন দলং। এইটো ঘাট পাৰ হ'লে এটা চাপৰি পায়, সেইটো চাপৰি পাম আমি। আমি আহিছোঁ এইফালৰ পৰা, সেইখন মাজুলী পাৰ আৰু এইখন হ'ল লখিমপুৰ পাৰ। আৰু এই দলংখন পাৰ হোৱাৰ লগে লগে আমি লখিমপুৰ ডিষ্ট্ৰিক্টত সোমাই যাম। মানে মই খুব বেছি আপোনাৰ 2 মিনিট খোজকাঢ়ি গ'লে মাজুলীৰ পৰা লখিমপুৰ ডিষ্ট্ৰিক্টত সোমাই যাম। আৰু তাতোতকৈ ডাঙৰ কথাটো হ'ল কি জানে, আমাৰ যিখন এতিয়া মাজুলী যোৰহাট সংযোগী দলং বনি আছে, সেই দলঙৰ পৰা ইয়ালৈ মাত্ৰ 30 কিলোমিটাৰ। মানে আপুনি মাজুলীখন 30 কিলোমিটাৰ গতি কৰাৰ পিছত যোৰহাট ডিষ্ট্ৰিক্টৰ পৰা লখিমপুৰ ডিষ্ট্ৰিক্টত সোমাব পাৰিব। অন্যথা আজিকালি লখিমপুৰ ডিষ্ট্ৰিক্টৰ মানুহ যোৰহাটলৈ যাবলৈ হ'লে কেনি যাব লাগে, হয় বগীবিল দলং হৈ যাব লাগিব, নহয় তেজপুৰ হৈ ঘূৰি যাব লাগিব। কিন্তু যেতিয়া এইবাৰ মাৰ্চ মাহৰ বাজেটত যিখন অধিৱেশন হৈ গ'ল, সেই অধিৱেশনত যেতিয়া মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ঘোষণা কৰিলে যে মাজুলী লখিমপুৰ সংযোগী দলং হ'ব ধুনাগুৰি ঘাটেদি, আৰু প্ৰথম পৰ্যায়ৰ তেখেতসকলে পুঁজিও নিৰ্ধাৰিত কৰিলে 750 কোটি টকাৰ বাজেট নিৰ্ধাৰণ কৰিছে আৰু দলঙৰ কাম নিশ্চয় সোনকালে হ'ব। কাৰণ এইখন দলং ছাৰ্ভে হৈ গ'ল, যোৱা জানুৱাৰী মাহতে হৈ গ'ল আৰু লখিমপুৰ ফালেও এতিয়া ছাৰ্ভে কাম চলি আছে আৰু আশা ৰাখিছোঁ খুব সোনকালে এই দলংখন হৈ উঠিব। গতিকে মই আপোনালোকক দেখাবলৈ যত্ন কৰিছোঁ ইপাৰৰ পৰা সিপাৰলৈ, বা ইয়াৰ যিখিনি পৰিৱেশ আপোনালোকক এবাৰ দেখাবলৈ যত্ন কৰিছোঁ। চাই থাকক ভিডিঅ'টো, ভাল লাগিলে নিশ্চয় আপোনালোকে কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। বন্ধুসকল, মই ইয়াৰে এজন স্থানীয় মানুহ লগ পালোঁ, মানুহজন দেখি ভাল লাগিল, নিশ্চয় আপোনালোকে ধৰিব পাৰিছে। মানুহজন চেহেৰা পাতিতে গম পাইছে যে এইখন আমাৰ মিচিং ট্ৰাইবছ মানুহ, মিচিং মানুহ। এখেতক মই কেইটামান কথা সুধিম, আপোনালোকে শুনিবচোন দেই। আমি ক'ত উপস্থিত আছোঁ এতিয়া, পিয়া চাপৰিত। কি চাপৰি? পিয়া চাপৰি মানে মিপাকত। কি মিপাকত কিয় বনো, মিপাকতে পিয়া বুলি কয়। আপোনালোকৰ দোৱানত কি বুলি কয়? আমাৰ মিচিঙত লথুৰিয়াৰী বুলি কয়। আচ্ছা, কেলৈ হ'ল এইটো চাপৰিটোৰ নাম? এইটো কি কয়, ঘোঁৰা কোৱাকৈ নিপিনে ইয়াত আকৌ এইটো য'ত যেনেকৈ মানুহ মৰি গৈছে তাতে ইয়াতে পুতেহি, ইয়াতে বেয়া কাম কৰে। মানে যদি মানুহবিলাক মৰে আনি পেলাই ইয়াত পুতেহি পুতেহে, সেইটো কাৰণে পিৰিয়া চাপৰি বুলি কয়। বেয়া সকামবিলাক আনি ইয়াত কৰেহি, মানে আত্মা পিতাত্মাৰ সকামবিলাক ইয়াত কৰে। আচ্ছা, আপুনি এতিয়া কোনফালে যাব? এতিয়া মই গৰু আনিবলৈ যাওঁ। গৰু আনিবলৈ যাব। আপুনি গম পাইছেনে যে ইয়াত এখন দলং হ'ব, পকা দলং হ'ব, শুনিছে নেকি আপুনি? কেনি চিন লগাই থৈছে চাওঁ, দেখুৱাই দিয়কচোন। কোনটো? এই পকা ফুটি থৈছে নহয়, হয় নি? আচ্ছা, এখেতৰ মুখেদি গম পাইছোঁ ইয়াতে এটা ছাৰ্ভে পোষ্ট বহাই থৈছে, মই দেখাবলৈ যত্ন কৰিছোঁ। আমি সেইটো জেগালৈ যাম ন, তাৰ পৰা আমি আপোনালোকক দেখাম। কোনফালে যায়? অঁ, কিমান মানুহ আহিছিলে দলং ছাৰ্ভে কৰিবলৈ? কিমান দিনমান হ'ল বাৰু? অহা বছৰৰ পৰা হৈ আছে ন, ঠিক আছে। অঁ, এইফালে আছে ন? এইফালে আছে, এইটো
এইটো হ'ল এটা পিলাৰ। মাজুলি আৰু লখিমপুৰ সংযোগী যিখন দলং হ'ব তাৰ ছাৰ্ভেৰ এটা এইটো হ'ল পিলাৰ। আপোনালোকে দেখিছে ইয়াত লিখা আছে, মই ওচৰৰ পৰা দেখাবলৈ যত্ন কৰিম, পৰাণক মাতি দিম ওচৰলৈ। ইয়াত লিখা আছে অসম, অক্সম লিখা আছে, AXOM, খালি নিউ লাইটটো নাই, মানে এখন নিউ লাইট অসম নহয় যে। আৰু চাওক ইয়াত 02 লিখা আছে, তেখেতসকলে ছাৰ্ভে কৰি থৈ গৈছে ডিপাৰ্টমেণ্টৰ ফালৰ পৰা। আৰু ইয়াৰ পৰা মই দেখাবলৈ যত্ন কৰিম, মোৰ আঙুলিটো পোনপনে চাওক, সিটো সিফাৰ বেছি দূৰ নহয়, খুব কম সময়ৰ ভিতৰতে দলংখন হ'ব বুলি সেইকাৰণে মুখ্যমন্ত্ৰী মহোদয়ে বাৰে বাৰে কৈ আছে যে যোৰহাট মাজুলী সংযোগী দলঙতকৈও লখিমপুৰ আৰু ধুনাগুৰি ঘাটৰ দলং খুব সোনকালে হ'ব। মই আপোনালোকক দলং হ'লে এটা পৰিৱেশ দেখাবলৈ যত্ন কৰিছোঁ। আপোনালোক ধৰি লওক যোৰহাটৰ পৰা আহিলে আপোনালোকে মাজুলী পাৰ হ'ল, এখন দলং পাৰ হ'ল, দুখন দলং পাৰ হ'ল, তাৰপিছত আপোনালোকে যিটো চাপৰি পাব, এই চাপৰিটো অপূৰ্ব সুন্দৰ, সাংঘাতিক ধৰণৰ সুন্দৰ হয়। এতিয়া ফাগুন মাহত পাতবোৰ সৰি লঠঙা হৈ গৈছে গছবোৰ, এই গছবোৰ যেতিয়া জোপোহা হ'ব ইমান ধুনীয়া সৌন্দৰ্য হয়। আৰু জানুৱাৰী মাহত মেক্সিমাম মানুহ আহি ইয়াত পিকনিক কৰে, পিকনিক খায়, মানে পিকনিক প্লেচ হয়। আপোনালোকক দেখাবলৈ যত্ন কৰিম মই সেই যে ঘৰবোৰ দেখিছে সেইবোৰ কি হয়। আপোনালোকে যে দেখিছে এই খেৰী ঘৰটো, এইটো কি বুলি কয় হয়তো আজিৰ প্ৰজন্মই বহুতে নাজানে, শুনিছে নামটো, গৰু খুঁটি, ম'হৰ খুঁটি বা খুঁটি কি বস্তু দেখা নাই। ইয়াত যে দেখিছে এইটো ঘৰ, সিফালে সেইটো ঘৰ দেখুৱাবলৈ যত্ন কৰিছোঁ, আকৌ এইফালে এইটো ঘৰ, এইবোৰ হ'ল সৰু সৰু খুঁটি বুলি কয় আমাৰ ইয়াত, গৰু খুঁটি বুলি কয়। ইয়াত যিমানবোৰ চাপৰি আছে এতিয়া তাত গৈ যিবিলাক মানুহৰ পশুধন আছে সেইবোৰ চৰিবলৈ গৈছে বা কোনোবাই চৰাবলৈ গৈছে, আৰু তেখেতসকলে সময়মতে আনি পেলাই গৰু ইয়াত বান্ধিব। এইটো হ'ল গৰু খুঁটি। আমাৰ এইটো চাপৰি ইমান ধুনীয়া লাগে, ইমান ধুনীয়া লাগে, আপোনালোকক ভাষাৰে বুজাব নোৱাৰোঁ। যেতিয়া আপুনি মাজুলীৰ পৰা লখিমপুৰলৈ পাৰ হৈ যাব, এইটো এটা হাইৱে হ'ব, তাৰ পৰা দলংখন আহিব, তাৰ কাষত যেতিয়া আপুনি দেখিব, তেতিয়া এই পৰিৱেশ থাকিব নাথাকে নাজানো, কিন্তু আপোনালোকে উপভোগ কৰিবলৈ নাপাহৰিব। পুনৰবাৰ মাজুলীলৈ স্বাগতম জনালোঁ আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে। আপোনালোকক মই এই নদীখনৰ সম্পূৰ্ণ পৰিৱেশটো এবাৰ দেখাবলৈ যত্ন কৰিছোঁ। এইখনকে সোৱণশিৰি নদী বোলে, সোৱণশিৰিৰ এইটো এটা সুঁতি হয়। ইয়াৰ পিছত যিটো আমি সুঁতি পাম সেইটো হ'ল সোৱণশিৰিৰ মূল সুঁতি। আমি যিখন দলং ইয়াৰ পৰা দেখাইছোঁ, এই বাঁহৰ দলংখন দেখিবলৈ কিন্তু খুব ধুনীয়া লাগে আঁতৰৰ পৰা। মই সেইকাৰণে আপোনালোকক এবাৰ গোটেই দৃশ্যটো দেখাইছোঁ, কিমান ধীৰ স্থিৰ শান্তভাৱে এতিয়া নদীখন বৈ আছে, খৰালি আৰু বাৰিষা ভয়ংকৰ ৰূপ লৈ যেন খাওঁ খাওঁ মূৰ্তি ধৰি থাকিব। ইয়াত আৰু পশুধন ৰাখিবলৈ বহুত কষ্ট হ'ব বাৰিষা। এইবোৰ খুঁটি পৰিৱেশ, নদীৰ কাষতে আছে, শ শ বিঘা মাটি, ইয়াতে মানুহে খেতি কৰে। আৰু ইয়াত এই চাপৰিটোত সকলোতকৈ মানে বেছি থকা বস্তুটো হ'ল বগৰী, অভাৱনীয়ভাৱে আছে, মানে বহুত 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 বগৰী আছে। মানুহবিলাক প্ৰাকৃতিক যিবিলাক সম্পদ সেইবোৰ এৰি লাহে লাহে যিবোৰ মানে কংক্ৰিটৰ ফালে গতি কৰিছে, সেইকাৰণে চাপৰি ঘৰবোৰো টিঙৰ হোৱা দেখা পাইছোঁ, সেইবোৰ টিঙৰ খুঁটি বনাইছে। কিন্তু আগতে নাছিলে, কেৱল খেৰৰেই বনাইছিল, এতিয়া টিঙেৰে বনাবলৈ যত্ন কৰিছে। বন্ধুসকল, ভিডিঅ'টোত কি দিব পাৰিলোঁ কি দিব নোৱাৰিলোঁ সেইটো নাজানো, কিন্তু মই নিজেও চাবলৈ আহিলোঁ, আৰু মই নিজে চাবলৈ অহাৰ কাৰণে মই ভাবিলোঁ মোৰ বন্ধুসকলকো দেখাওঁ জেগাটো আৰু ঠাইখন কেনেকুৱা হ'ব, দলং হ'লে কেনেকুৱা হ'ব, পৰিৱেশটো কেনেকুৱা লাগে। একচুৱেলি মই সেইটো কাৰণে ভিডিঅ'টো বনালোঁ। গতিকে আজিলৈ আপোনালোকৰ মাজৰ পৰা মই বিদায় মাগিছোঁ, আকৌ লগ পাম খুব সোনকালে এটা নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ।